এবাৰ এজন মালিকে নিজৰ দোকানত বহি আছিল তেওঁ দেখিলে যে ৰাতিপুৱা সময়ত এজন গ্ৰাহক আহিছে আহি তেওঁ প্ৰায় 70 80 টকীয়া মান এটা বস্তু বিচাৰি আছে আৰু তেওঁৰ যি সেলসম্যান আছিল সেই সেলসম্যানজনক সহায় বিচাৰিছে সেলসম্যানজনে সেই বস্তুটো বিচাৰি পোৱা নাই মাত্ৰ বস্তুটোৰ দাম বেছি নহয় 70 80 টকীয়া এটা বস্তু তাৰ পিছত বিচাৰি যেতিয়া সেলসম্যানজনে বস্তুটো বিচাৰি নাপালে তেতিয়া তেও অলপ বেয়া হুৰত কথাবিলাক কবলৈ ধৰিলে যে বস্তুটো আপোনাৰ বিচাৰি পোৱা নাই এই মুহূৰ্তত নহব এনেকৈ কিবা কিবি তেও অলপমান বেয়া হুৰত কবলৈ ধৰিলে তেতিয়া মালিকজনে দেখি আছিল যে লৰাজনে ভাল ব্যৱহাৰ তেও কৰা নাই বা হাঁহি মুখেৰে কথাখিনি কোৱা নাই তেতিয়া সেলসম্যানজনে মালিকক আহি কলে যে তেওঁৰ 70 80 টকীয়া বস্তুটোৰ কাৰণে আমি গোটেই দোকানখন এতিয়া বিচাৰি চলাথ কৰিব নোৱাৰোঁ মালিকজনে কথাটো মন কৰি আছিলে তেওঁ একো নকলে সেইদিনা তেওঁ তেনেকৈ খং কৰি গ্ৰাহকজন তেনেকৈ গুচি গ'ল মালিকে নেক্সট দিনা আহি সকলো যিমান চেলছমেন আছিলে সকলোকে গোটালে গোটাই সুধিলে যে তোমালোকে মোক এটা কথা কোৱা আমাৰ দোকানত পূৰ্বৰ এই বছৰটোৰ যিমান সৰু সুৰা খুচুৰা গ্ৰাহক আছে তেওঁলোকে বছৰটোত আমাৰ কিমান টকাৰ বস্তু ক্ৰয় কৰিছে মোক সেইটোৰ এটা হিচাপ দিয়া তোমালোকে এইদৰে কোৱাৰ পিছত সকলো চেলছমেনে যিটো হিচাপ মালিকক দিলে সেই হিচাপটো দেখি মালিকে আচৰিত হ'ল চেলছমেনসকলে ক'লে যে আমাৰ দোকানত প্ৰায় 200 এনেকুৱা সৰু সুৰা গ্ৰাহক আছে যিয়ে এবছৰত প্ৰত্যেকজন গ্ৰাহকে প্ৰায় 15,000তকৈ অধিক টকাৰ বস্তু ক্ৰয় কৰিছে তেতিয়া মালিকে চালে যে প্ৰায় 30 লাখতকৈ অধিক টকাৰ এবছৰত এই সৰু সুৰা যিবিলাক গ্ৰাহক আছে তেওঁলোকে ক্ৰয় কৰিছে তেতিয়া এই কাহিনীটোৰ পৰা মালিকে তেওঁলোকক ক'লে যে চোৱা তোমালোকে যাক অৱজ্ঞা কৰিছা এই খুচুৰা 50, 20, 30 টকীয়া বস্তু বুলি যাক অৱজ্ঞা কৰিছা যি কৈছা যে এই 50, 30, 20 টকীয়া বস্তুটো আমি বিচাৰ কৰি দিব নোৱাৰোঁ আৰু তোমালোকে এইদৰে কৰি থকাৰ ফলত এই গ্ৰাহকবিলাক দিনে দিনে ভাগি গৈ থাকিব গতিকে এই কামটো তেওঁলোকে আজিৰ পৰাই বন্ধ কৰে আৰু যাতে পাছলৈ এই ভুল নহয় এই কথা তেওঁলোকক সকীয়াই দিলে এতিয়া এই কাহিনীটোৰ পৰা আমি কি শিকিলোঁ এই কাহিনীটোৰ পৰা আমি শিকিলোঁ যে আমি কোনো মানুহকেই সৰু বুলি অৱজ্ঞা কৰিব নালাগে আমাৰ পাৰ্চনেল ৰিলেশ্যনত হওক বা অন্যান্য বিভিন্ন আমাৰ জীৱনত হওক আমি কাকো সৰু বুলি কাকো অৱজ্ঞা কৰিব নালাগে আৰু এই সৰু বস্তুটোৱে আমাক এটা বহুত ডাঙৰভাৱে আমাক মানুহ হিচাপে অৱস্থান কৰোৱাত সহায় কৰি আছে গতিকে এই কাহিনীটোৰ পৰা আপুনি কি শিকিলে সেই সম্পৰ্কে এটা সৰু মন্তব্য মই আপোনাৰ পৰা আশা কৰিলোঁ ধন্যবাদ